হেল্ল' এভৰিৱান, ৱেলকাম টু ষ্টাডি ইনচাইট। পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ষ্টাডি ইনচাইটলৈ। আৰু এইটো ভিডিঅ'ৰ পৰা আমি ষ্টাৰ্ট কৰিম আছাম জি কে ছিৰিজ। আছাম জি কেৰ আটাইতকৈ ইম্পৰ্টেণ্ট 200 MCQ ছিৰিজ আমি এইটো ভিডিঅ'ৰ পৰা আৰম্ভণি দিছোঁ। প্ৰতিটো ভিডিঅ'তে আটাইতকৈ ইম্পৰ্টেণ্ট 20টাকৈ আমি আছামৰ আটাইতকৈ ইম্পৰ্টেণ্ট জেনেৰেল নলেজবোৰ ডিছকাছ কৰিম। এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয় ফৰ আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট আৰু আপকামিং অসমৰ যিমান এক্সামছ আছে সেইবিলাকৰ বাবে। চ' উইদাউট এনি ফাৰ্ডাৰ ডিলে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই আপোনালোকক জনাই থ'ব খুজিছোঁ যে এইবোৰ আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ হয়, আৰু যদি আপোনালোকে ফ'ল' নাই কৰা তেতিয়াহ'লে কাইণ্ডলি ফ'ল' কৰি ল'ব পাৰে। চ' ফাৰ্ষ্ট কুৱেশ্যন, হুইচ চিটি ইজ অলছ' ন'ন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম? কোনটো চিটিক কোৱা হয় দ্য কালচাৰেল কেপিটেল অফ আছাম? আৰু উত্তৰটো হ'ল যোৰহাট। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট নন গভৰ্ণমেণ্ট কলেজ অফ আছাম ইজ? অসমৰ প্ৰথম নন গভৰ্ণমেণ্ট কলেজ কোনটো আছিল? আৰু উত্তৰটো হ'ল JB কলেজ। JB কলেজ। নেক্সট কুৱেশ্যন, ৱেন মাজুলী ইজ ফৰ্মেলি ডিক্লেয়াৰ্ড এজ এ ডিষ্ট্ৰিক্ট ইন আছাম? কোনটো ইয়াৰত মাজুলীক এটা ডিষ্ট্ৰিক্ট বনাই দিয়া হ'ল? আৰু উত্তৰটো হ'ল ছেপ্টেম্বৰ 2016। ছেপ্টেম্বৰ 2016। নেক্সট কুৱেশ্যন, হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়েং? যাদৱ পায়েঙে নিজৰ হাতেৰে বোৱা কোনখন বন জংঘল হয়? আৰু উত্তৰটো হ'ল অপশ্যন বি, মলাই ফৰেষ্ট। মলাই ফৰেষ্ট। তেখেতক কোৱা হয় যাদৱ মলাই পায়েং। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডেজিগনেটেড এজ এ ৰিজাৰ্ভ ফৰেষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম? কোনটো ইয়াৰত কাজিৰঙাক ডেজিগনেট কৰা হৈছিল এজ এ ৰিজাৰ্ভ ফৰেষ্ট? আৰু উত্তৰটো হ'ল অপশ্যন চি, 1908, 1908। নেক্সট কুৱেশ্যন, হুইচ ওৱান ডিষ্ট্ৰিক্ট ইজ ডিক্লেয়াৰ্ড এজ দ্য ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট ইন আছাম অলছ' ইন ইণ্ডিয়া? অসমৰ কোনটো ডিষ্ট্ৰিক্টক প্ৰথম কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট হিচাপে ডিক্লেয়াৰ কৰা হৈছিল? আৰু এইটো ইণ্ডিয়াৰো প্ৰথম কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট আছিল। আৰু উত্তৰটো হ'ল মাজুলী। মাজুলী প্ৰথম কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট আছিল অসমৰ আৰু ইণ্ডিয়াৰ। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এ ৱৰ্ল্ড হেৰিটেজ ছাইট বাই ইউনেস্কো? কোনটো ইয়াৰত কাজিৰঙাক ডিক্লেয়াৰ কৰা হৈছিল এ ৱৰ্ল্ড হেৰিটেজ ছাইট বাই ইউনেস্কো? আৰু উত্তৰটো হ'ল অপশ্যন বি, 1985। নেক্সট কুৱেশ্যন, হুইচ প্লেচ ইজ ন'ন এজ দ্য হাৰ্ট অফ দ্য Assamese neo-Vaishnavite কালচাৰ? কোনটো জগাক আমাৰ অসমীয়া নিউ বৈষ্ণৱাইট কালচাৰৰ হৃদয় বুলি কোৱা হয়? আৰু উত্তৰটো হ'ল অপশ্যন বি, মাজুলী। নেক্সট কুৱেশ্যন, একৰ্ডিং টু দ্য 2017 এলিফেণ্ট চেঞ্চাছ, টোটেল নাম্বাৰ অফ এলিফেণ্টছ ইন আছাম ইজ? 2017 এলিফেণ্ট চেঞ্চাছ হিচাপে আমাৰ অসমত কিমান হাতী আছিল? আৰু উত্তৰটো হ'ল অপশ্যন ডি, 5719। 5719টা হাতী আছিল। নেক্সট কুৱেশ্যন, হুইচ ওৱান ৱাজ দ্য কেপিটেল অফ দ্য কাছাৰী কিংডম? কাছাৰী কিংডমৰ কেপিটেল কোনটো জগা আছিল? আৰু উত্তৰটো হ'ল অপশ্যন ডি, ডিমাপুৰ। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ মাল্লাদেৱ নাৰা নাৰায়ণ একুৱায়াৰ্ড দ্য টাইটেল নাৰা নাৰায়ণ? কোনটো ইয়াৰত মল্লদেৱে নিজকে নাৰা নাৰায়ণ হিচাপে এটা উপাধি দিলে? আৰু উত্তৰটো হ'ল অপশ্যন চি, 1540, 1540। নেক্সট কুৱেশ্যন, দ্য বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ৱাজ এষ্টাব্লিছড ইন দ্য ইয়াৰ? কোনটো ইয়াৰত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল এষ্টাব্লিছ কৰা হৈছিল? আৰু উত্তৰটো হ'ল অপশ্যন ডি, 2003। নেক্সট কুৱেশ্যন, হুইচ ওৱান ডিষ্ট্ৰিক্ট ইজ নট আণ্ডাৰ দ্য BTAD কাউন্সিল? ইয়াৰে ভিতৰত কোনটো ডিষ্ট্ৰিক্ট BTAD কাউন্সিলৰ আণ্ডাৰত নাহে? আৰু উত্তৰটো হ'ল অপশ্যন চি, গোৱালপাৰা। গোৱালপাৰা নাহে। BTAD কাউন্সিলৰ আণ্ডাৰত 5টা ডিষ্ট্ৰিক্ট আহে, কোকৰাঝাৰ, বাক্সা, ওদালগুৰি, চিৰাং আৰু তামোলপুৰ। তামোলপুৰ নতুনকৈ এড হৈছে। নেক্সট কুৱেশ্যন, বাই পপুলেশ্যন আছাম ইজ দ্য লাৰ্জেষ্ট ষ্টেট অফ দ্য ইণ্ডিয়া? পপুলেশ্যনৰ হিচাপত অসম কিমান ডাঙৰ ষ্টেট হয় ইণ্ডিয়াৰ? আৰু উত্তৰটো হ'ল অপশ্যন চি, 15 নম্বৰ ষ্টেট হয় ইণ্ডিয়াৰ। নেক্সট কুৱেশ্যন, নাম্বৰ ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট? নাম্বৰ ৱাইল্ড লাইফ চেঞ্চুৰী কোনটো ডিষ্ট্ৰিক্টত আহে? আৰু এনচাৰটো হ'ল অপশ্যন ডি, কাৰ্বি আংলং। নেক্সট কুৱেশ্যন, লেচা ডাইনেষ্টি ৱাজ এষ্টাব্লিছড বাই? লেচা ডাইনেষ্টি কোনজনে এষ্টাব্লিছ কৰিছিল? আৰু উত্তৰটো হ'ল অপশ্যন চি, ষলস্তম্ভ। ষলস্তম্ভই এষ্টাব্লিছ কৰিছিল। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ দ্য ট্ৰিটি অফ মাজুলী ৱাজ চাইন্ড বিটুইন কোচ কিং নাৰা নাৰায়ণ এণ্ড দ্য আহোম কিং চুকাম্ফা? কোনটো ইয়াৰত ট্ৰিটি অফ মাজুলী চাইন কৰা হৈছিল কোচ কিং নাৰা নাৰায়ণ আৰু আহোম কিং চুকাম্পাৰ ভিতৰত? আৰু এনচাৰটো হ'ল অপশ্যন বি, 1563। নেক্সট কুৱেশ্যন, শ্ৰীমন্ত শংকৰদেৱ ডাইড ইন দ্য ইয়াৰ? আৰু উত্তৰটো হ'ল অপশ্যন বি, 1568। নেক্সট কুৱেশ্যন, হু হেড ডিজাইনড দ্য পাইক ছিষ্টেম ইন আহোম কিংডম?
কোনে ডিজাইন কৰিছিল পাইক ছিষ্টেম আহোম কিংডমত? আৰু এনচাৰটো হ'ল অপশ্যন এ মমাই তামুলী বৰবৰুৱা। নেক্সট কুৱেশ্যন, হু হেড লিড দ্য মোগল আৰ্মি ইন দ্য বেটেল অফ চৰাইঘাট? কোনে লিড কৰিছিল মোগল আৰ্মিক চৰাইঘাট বেটেলত? আৰু উত্তৰটো হ'ল অপশ্যন বি ৰাম সিং ওৱান। চ' আজিৰ ভিডিঅ'টো ইয়াতে সামৰিম। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব ভিডিঅ'টো কেনেকুৱা লাগিছে। আৰু আপোনালোকে যদি মোৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ ফ'ল' নাই কৰা তেতিয়াহ'লে মোক ফ'ল' কৰিব পাৰে। এইটো মোৰ ফেচবুক পেজ আইডি হয় ইণ্ডিয়া ফাৰ্ষ্ট এডুকেশ্যনৰ নামত। তাতে গৈ কিনে আপোনালোকে ফ'ল' কৰিব পাৰে। তাতে মই বিভিন্ন এক্সামছৰ আপডেট দি থাকোঁ। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়ৰ ডে। হেপী লাৰ্ণিং। গড ব্লেছ ইউ অল।